হাই গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল ববিজান। ফাইনালি মই এতিয়া অরুণাচলৰ পৰা গৈ আছো লখিমপুৰ। এয়া গৈ থাকোঁতে মই মোৰ ছোৱালী বমি কৰি গৈ আছে, মই আপোনালোকক দেখুৱাই গৈ আছো। আপোনালোকে মোৰ ভিডিঅ'টো সকলোকে চাব, মই কিমান কষ্টত ভিডিঅ'টো আপোনালোকক দেখুৱাই আছো, আপোনালোকে মোৰ ভিডিঅ'টো সকলোকে চাই থাকিব। সেয়া এনেকৈ আমি গৈ আছো, কেনেকৈ কি কি কৰিম সব দেখাই আছোঁ। আপোনালোকে ভালদৰে মোৰ ভিডিঅ'টো চাই থাকিব। তেনেহ'লে বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক, মোৰ ভিডিঅ'টো চাই পেলাই জনাব কমেণ্ট বক্সত কেনেকুৱা লাগিছে। ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আগলৈ। সেয়া এনেকৈয়ে গৈ আছোঁ লগত, চব একেলগে হৈ আছে। মোৰ লগত বাইদেউ গৈ আছে, পিছফালে ভণ্টি আৰু ভাইটিও গৈ আছে, আমি একেলগে গৈ আছোঁ। আপোনালোকে চাই থাকক, গৈতো ভালেই লাগিছে। মোৰ ছোৱালী জনী ফুৰি ফুৰি গৈ আছে, কাৰণে ভিডিঅ'টো ভালকৈ দেখাব পৰা নাই আপোনালোকৰ। বাইদেউ নাচি নাচি গৈ আছে, চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো। গৈ ক'ত পামগৈ আপোনালোকক দেখামগৈ। এয়া ফাইনেলি মই আহি পাই গ'লোঁ লখিমপুৰ টাউন। আৰু লখিমপুৰ টাউন পাই নামিয়ে ভিন্তি গাড়ীত উঠিলোঁ। উঠি পেলাই মই ভিডিঅ'টো গৈ আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক আৰু মই তাত গৈ চাই কি কি কৰিব পাৰোঁ দেখামগৈ। এতিয়া ৰাস্তাত গাড়ীত উঠি গৈ আছোঁ, বহুত ভাগৰ লাগিছে। কি কৰিব পাৰি নাই, ভিডিঅ'টো যেনে তেনে বনাই মেলি গৈ আছোঁ বহুত কষ্টৰ বাবে। আপোনালোকে মোৰ ভিডিঅ'টো আপোনালোকে চাই গাইজ। এতিয়া মই আহি পালোঁহি এখন হোটেল। এই হোটেলখনত কিবা কিবি লোৱা হ'ব, মানে মোৰ ছোৱালীৰ কাৰণে। মই গাড়ীখনৰ পৰা নামিব পৰা নাই, মোৰ ছোৱালীজনীয়ে বহুত বমি কৰি আহিছে, তাইৰ ভাগৰ লাগিছে, মোৰ ভাগৰ লাগিছে। কিবা কিবি লৈ মেলি আৰু ক'ত ক'ত যাম যিখিনি পাৰোঁ ন, সেইখিনিকে দেখাম। আপোনালোকে খালি মোৰ ভিডিঅ'টো ভালদৰে চাই যাব। উপায় নাই, আজি মানুহখিনি পাৰিছোঁ দেখাইছোঁ আৰু দেই, বেয়া চেয়া নাপাব আৰু। এনেকৈতো মোৰ ভালদৰে দেখাম, মোৰ বহুত ভাগৰ লাগিছে। মাজতে মই দেখাইছোঁ আপোনালোকে ভিডিঅ'। কালি আহি বাই ঘৰ পালোঁ, বাই ঘৰ পাই আজি আহি মিষ্টাৰ ঘৰ সোমালোঁ। সোমাই মেলি আজি ৰাতিপুৱাই মই ওলাইছোঁ। আমাৰ ছোৱালীজনী এখন স্কুল আছে, তাত যাব বোলে। আৰু লগতে আপোনালোকক দেখুৱাই গৈছোঁ, এইটো আমাৰ মামী ঘৰ। মামী ঘৰৰ পৰা এটা ৰাস্তা আছে বহুত দীঘল, এখন ৱাল, এখন পাৰ হ'ল গৈ আকৌ এটা ৰাস্তা পায়গৈ। সব দেখাই আছোঁ, আপোনালোকে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। ছ' গাইজ, ফাইনেলি মই গৈ পাবলৈ হ'লোঁ আৰু বহুত ধুনীয়া পৰিৱেশ। এইটো এখন ডাঙৰ ৱাল, ৱালখন পাৰ হৈ গৈ পাম এটা ৰাস্তা, সব আপোনালোকক দেখুৱাই আছোঁ মই। বহুত দীঘল ৰাস্তা, এই ৰাস্তাটো এতিয়ালৈকে মই পাৰ হোৱাই নাই। দেখিবলৈ বহুত ধুনীয়া পৰিৱেশ, সেইটো আপোনালোকে চাব চাই।
গৈ পেলাই উকিল মায়ের ঘর পালো। এয়া হয়েছে মোৰ উকিল মায়ের ঘর, দেখবলে বহুত ধুনিয়া তিনিমহলীয়া দেই। আপনাদের অলপকে দেখালো আর এটা মানে জাস্ট রাস্তা পালো আৰু এই রাস্তায় আকো রিক্সা দিয়ে যাব গিয়ে পাম thank you.
এনেকে আহিছিলে নহয় তোক নাকামুৰিলে আৰু কামুৰি দিব আৰু এনেকৈ থাকি মেলি এতিয়া আহি গ'ল আমাৰ ছোৱালী ৰাতিকা ৰাতিকা বুলি এমাহীয়ে পিঠা বনাই আছে আপোনালোককো অলপ দেখাই দিছোঁ বহুত পিঠা বনাইছে অলপমান দেখালোঁ আৰু বেছিকৈ ভিডিঅ' কৰিব নোৱাৰি এনেকুৱা সময়ত তাৰ মাজতে মিলাই মিলাই অলপ অলপ দেখালোঁ আপোনালোকে খাই দিবতো ল'ৰা ছোৱালী খেলি আছে আৰু মই আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰোঁ সময়তে মানুহে খেলৰ কিবা কিবি প্ৰব্লেম হয় আৰু যিমানখিনি পাওঁ সিমানখিনি যে মনে মনে দেখাইছোঁ তাৰপৰা সবকে দেখালোঁ আৰু এতিয়া এয়া সবকে অকণমান দেখাই মেলি ফটো চটো উঠালোঁ ভাল লাগিছে আজি আমাৰ বহি আছে ৰাতিপুৱা আছিলে নামটো উঠাই আছিলে বুলি আছিলোঁ হৈ গ'ল আপোনালোকে মামাহঁতে আহিলে বমাহঁতো বহি আছে অলপ অলপ দেখাবলৈ ভাত খাইছিলোঁ